কলিয়াবৰ জখলাবন্ধাত নিশা ভয়ংকৰ দুৰ্ঘটনা দুৰ্ঘটনাত পতিত হল বলবম যাত্ৰী কঢ়িয়াই নিয়া বাহন আহত হয় 11 জনকৈ যাত্ৰী যাত্ৰী কঢ়িয়াই নিয়া অটো টেম্পোত এখন বলেৰো পিকআপ বাহনে খুন্দিয়াৰ ফলতে সংঘৰিত হয় এই ঘটনাটো সংকটজনক অৱস্থাত পাঁচ বলবম যাত্ৰীক নিশাই তেজপুৰ মেডিকেল কলেজ হাস্পাতাললৈ প্ৰেৰণ কৰা হয় আমলখি আৰু দিজু বস্তিৰ পৰা হাতীমৰালৈ টেম্পোত আহিছিল 11 জনীয়া বলবম যাত্ৰীৰ দলটো আনহাতে কলিয়াবৰৰ পূব খোৱালনীত খাৱৈত বাগৰিল গৰু ভৰ্তি বাহন নিয়ন্ত্ৰণ হেৰুৱাই পথৰ পৰা খাৱৈত সোমাল AS02DC2415 নম্বৰৰ পিকআপ ভানখন দুৰ্ঘটনা সংঘটিত কৰি ঘটনাস্থলীৰ পৰা পলায়ন কৰে চালক হেণ্ডিমেনে গোলাঘাটৰ বিহৰা বজাৰৰ পৰা বাহনখনত কঢ়িয়াই আনিছিল 11টাকৈ গৰু